গাইজ, আসসালামু আলাইকুম। কি খবর? আশা করো আপনাক ভালে আছে। ময়ো বাৰু বৰ্তমান ভালেই আছোঁ। মোৰ দেহাটো ইমান ঠিক নাছিলে, ভৰি এখন বিষ হৈছিলে, মোৰ বহুত বিষ হৈছিলে, সেইকাৰণে ভিডিঅ' দিব পৰাও নাছিলোঁ। আৰু ভাবিছোঁ আজিৰ পৰা ভিডিঅ'টো দিম আৰু ভিডিঅ'বোৰ দিম আৰু লাহে লাহে। আৰু বেমাৰ আজাৰ হ'লেতো ভিডিঅ' দিবলৈ প্ৰব্লেম হয় আৰু ভিডিঅ'টো বনাবলৈও মন নাযায় দেহা ঠিক ঠাক থাকিলে, আৰু এডিট কৰিবলৈও টাইম লাগে। সেইকাৰণে আৰু আৰু মই আজি বনাম লোকেল চিকেন। মইনো কেনেদৰে বনাওঁ লোকেল চিকেন আপোনাক আগত ভিডিঅ'টো দিম। যদি মোৰ ভিডিঅ'টো ভাল লাগে, প্লিজ লাইক কমেণ্ট ফ্ৰেণ্ড ছাবস্ক্ৰাইব কৰি দিবা। আহকচোন ভিডিঅ'টো লাগবা। এয়া মই কেৰাহী এখন তেল দিলোঁ, বৰ বেছি তেল দিয়া নাছিলোঁ। কুকুৰা মাংস বনাবৰ কাৰণে মানে কুকুৰা মাংসখিনি চৰ্বি আছিলে, মানে তেল আছিলে, সেইটো কাৰণে তেল কমকৈ দিছোঁ। এয়া মই পিঁয়াজ দিছোঁ, কমেও 3-4টামান কাটি লৈছিলোঁ, মিডিয়াম চাইজৰ পিঁয়াজ। তাৰপিছত নিমখ দিছোঁ মই, ভালদৰে মই পিঁয়াজখিনি ৰঙা হোৱালৈকে ভাজি ল'ম। ইয়াৰ পিঁয়াজখিনি প্ৰায় ৰঙা হৈয়ে হৈছে আৰু হৈ গৈছে আৰু। তেজপাতো দিছিলোঁ মই এখিলামান। এয়া মই মছলাখিনি ঢালি, তাত গোটা মছলা, জিৰা, ধনিয়া, হালধি, জলকীয়া গুড়ি চব দিয়া হৈছিলে। আকৌ মছলাখিনি মই পানী অকণমান দি ভালদৰে মজাই ল'ম। গৰম মছলা, মিট মছলা চব দিছিলোঁ মই। ভালদৰে মছলাখিনি ভজা হ'লত মই চিকেনখিনি দি দিলোঁ আৰু, লোকেল চিকেনখিনি। ভালদৰে মই মছলাখিনিৰ সৈতে মিলাই লৈছোঁ। এইফালে পোলাও বনাই থকা হৈছে, মানে পোলাওৰ ৰেচিপি মই আগত দিছোঁ, সেইটো কাৰণে মই নিদিওঁ। এইফালে ইফালেও লাগিবলগীয়া হৈছে, সেইকাৰণে অকণ ভিডিঅ'টো শ্ল' হেৰি হৈ যায়। এয়া মই লোকেল চিকেনখিনি ভালদৰে মজাই ল'ম। যিমান মজাম মানে পানীটো অলপ শুকুৱাই দিম মই, যে এটা ধোৱাৰ পিছত যোনটো এটা পানী ওলাই বনালে লোকেল চিকেনৰ, সেই পানীটো মই শুকুৱাই দিম। ভালদৰে মই মজাই লৈছোঁ সেইখিনি। আৰু যিকোনো এইবোৰ বস্তু মজাই খালে বেছি ভাল লাগে, টেষ্টটো মানে সেইটো সোৱাদেই বেলেগ হয় আৰু। এয়া ভালদৰে মই মজাই লৈছোঁ। ভালদৰে মজাই লোৱাৰ পিছতহে মই আলু দিম। মাজে মাজে চাই আছোঁ মই, এই চবচোন প্ৰায় পানীখিনি শুকাই গৈছে আৰু। ভালদৰে মই একদম তেল ফুটি হোৱালৈকে ভাজি লৈছোঁ। তাৰপিছত মই আলুগিডোখৰ দি দিছোঁ এতিয়া। আৰু মই মছলাত জালুক কেতিয়াবা বৰ বেছি দিয়া নাই, গৰমত অকণমান জালুকো ব্যৱহাৰ কৰিছিলোঁ। জালুক ব্যৱহাৰ মানে লোকেল চিকেন অকণ জালুক দিলে ভাল লাগে খাই। এয়া মই আলুৰ সৈতে মাংসখিনি মিলাই, তাৰপিছত মই পানী দিছোঁ। পানী আকৌ পিছত মই কমিলে দিম আৰু। এতিয়া মই অলপ পানী দি দিছোঁ, তাৰপিছত ঢাকনা লগাই দিম। আকৌ তেনেদৰে মই মাজে মাজে খুলি চাই আছোঁ, লৰাই থাকোঁ মাজে মাজে। লোকেল চিকেন মই অলপ জোল টাইপত বনাম। আলু সিজিছে নাই মই মাজে মাজে চাইছোঁ। এয়া মই তেনেকৈ মাজে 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 লৰাই আছোঁ। আলু অলপ অলপ সিজিছেগৈ আৰু, চিকেনো সিজিছেগৈ আৰু প্ৰায়। আৰু অলপ মই সিজিব দিম, অকণ পানী শুকালে মই অকণ দি দিছোঁ, একেচতে পানী আৰু নিদিওঁ আৰু। এয়া ভাল আলু প্ৰায় সিজি আহিছে আৰু, মোৰ লোকেল চিকেন ৰেডি হৈ গ'ল। ইমানতে মই গেছটো অফ কৰি দিম, মানে অলপ জুল লাগে আৰু। এয়া চাওকচোন মোৰ লোকেল চিকেন। এওঁ পোলাও বনাইছোঁ যে, মই ফটোকপিকে দিছোঁ পোলাও, আগত ভিডিঅ' দিয়া আছে। আজিলৈ আহোঁ, নেক্সট ভিডিঅ' লগ পাম। বাই বাই।